কাইলৈ ৰাস পূৰ্ণিমা। অসমৰ বিভিন্ন প্ৰান্তত কাইলৈ ৰাসৰ উদ্বোধন হ'ব, ৰাস আৰম্ভ হ'ব। কিমান যে ভাল লাগি আছে আমাৰ এই ভাল লগা সময়তে। আৰু এটা ভাল খবৰ আমাৰ কাণত পৰিছে, সেয়া হ'ল আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট তৃতীয় বৰ্গৰ যিটো পৰীক্ষা, তাৰ ফলাফল ওলাল আজি। বহুত প্ৰাৰ্থীয়ে উত্তীৰ্ণ হ'ল, অৰ্থাৎ তেওঁলোকে ৰিটেনত পাছ কৰিলে। গতিকে যিসকলে উত্তীৰ্ণ হ'ল তেওঁলোকলৈ আমাৰ শুভেচ্ছা থাকিল, লগতে তেওঁলোকলৈ দিহা বুলি ধৰি ল'ব পাৰে আপোনালোকে যিহেতু ভাইবা হ'ব, এই ভাইবা পৰীক্ষাৰ কাৰণে এতিয়াৰে পৰা প্ৰস্তুত হৈ থাকক। ৰাসৰ এই আনন্দৰ মাজতে আপোনালোকে সেই যে প্ৰস্তুতি পৰ্বটো চলাই থাকিব, এইখিনি আপোনালোকলৈ আমাৰ দিহা। আৰু যিসকলে উত্তীৰ্ণ হ'ব নোৱাৰিলে তেখেতসকললৈ আমাৰ ক'বলগীয়া হ'ল যে আপোনালোকে হতাশাত ভাগি নপৰিব। এইকাৰণে হতাশাত ভাগি নপৰিব, কিমানে পৰীক্ষা দিছে, গতিকে কিছু কিছু শতাংশৰ উত্তীৰ্ণ হ'ল, কিছু শতাংশ উত্তীৰ্ণ হ'ব নোৱাৰিলে ডাঙৰ কথা নহয়। গতিকে আপোনালোকৰ আৰু সুযোগ আছে নতুন নতুন পৰ্যায়ত। আৰু লগতে মই অভিভাৱকসকলক এই মুহূৰ্ততে ক'ব খোজোঁ যে আপোনালোকে আপোনালোকৰ সন্তানক এই ক্ষেত্ৰত আনৰ লগত নিজলি নকৰিব যে অমুকৰ ল'ৰাই পালে, তৈক নাপালে, তোৰ পৰীক্ষা ভাল নহ'ল, তোৰ প্ৰিপাৰেশ্যন ভাল নাছিল, এইবিলাক কথা নুশুনাব। কাৰণ তেওঁলোকে কি হয়, তেওঁলোকে এনেই আঘাত পাই আছে, দুখত আছে, এইবিলাক কথা ক'লে তেওঁলোকে আকৌ ভাগি পৰিব। এই মুহূৰ্তত অভিভাৱকসকলক মই ক'ব খোজোঁ যে তেখেতসকলক উৎসাহ দিব আপোনাৰ সন্তানক যে এইবাৰ নোৱাৰিলেও অহাবাৰ বা তাৰ পিছৰ বছৰত তহঁতে পাবি, এতিয়াৰ পৰা তহঁতৰ প্ৰিপাৰেশ্যনটো চলাই থাক। গতিকে সেই যে অভিভাৱকসকললৈ মোৰ ফালৰ পৰা দিহা, আৰু যিবিলাকে উত্তীৰ্ণ হ'ব নোৱাৰিলে তেখেতসকললৈ মোৰ এটাই কথা যে এবাৰত নোৱাৰিলেও যে পিছৰবাৰ, তাৰ পিছৰবাৰ নোৱাৰিলেও তাৰ পিছৰবাৰত আমি উত্তীৰ্ণ হ'মেই, তেনেকুৱা মানসিকতাত আপোনালোক আগবাঢ়ক। গতিকে এইখিনি কৈ ভিডিঅ'টো সামৰিলোঁ।